সকলোকে নমস্কাৰ জ্ঞাপন কৰিছোঁ তোমালোকে চাই চাই ঋতুৰাজ চাইন্স আৰু মেথছ নামৰ চেনেলটো মোৰ নাম ঋতুৰাজ মোৰ ঘৰ ৰঙিয়াৰ ওচৰৰ মাধৰিকতাত যিসকল নতুনকৈ ছাত্ৰ ছাত্ৰী আহিছে তেওঁলোকৰ জ্ঞাত জনাই দিওঁ আমাৰ কি চলি আছে নিউটন বেথছ ক্লাছ টুৱেলভৰ দুহেজাৰ তেইছত কোন তাৰিখে পৰীক্ষা আছে তেইছ তাৰিখে পৰীক্ষা আছে ন ফেব্ৰুৱাৰীৰ বিছ তাৰিখে চাই বিশ তাৰিখে ইংৰাজী আছে আৰু তেইছ তাৰিখে কি আছে তোমালোকৰ ফিজিক্স এতিয়া ফিজিক্সৰ বহুতৰে প্ৰব্লেম যে ফিজিক্স ভালকৈ ক্লিয়াৰ হোৱা নাই সেইসকল ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে যিসকলে এই ফিজিক্সটোত অলপ পঢ়া কম হৈ আছে বা টপিকবিলাকত কিছু বুজি পোৱা নাই এটা বেটছ ওলাইছোঁ নাম কি দিছোঁ আমি নিউটন বেটছ নতুন ছাত্ৰ ছাত্ৰীখিনিৰ বাবে এইখিনি কথা কৈ আছোঁ তেওঁলোকে বুজি লওক বস্তুটো কি আৰু এই বেটছৰ মাজেৰে আমি কিছুমান ক্লাছ কৰি আছোঁ ছানডে' মানডে' ৱেডনেছ ডে ফ্ৰাইডে হয় এই চাৰিদিন আমি চাৰিটা ভিডিঅ' আপলোড দিওঁ আৰু এই চাৰিদিনত কি শিকিবলৈ চেষ্টা কৰোঁ যিবিলাক কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰত আহিছে সেইবিলাক কুৱেশ্যন ডিচকাছ কৰি আছোঁ এনেভাৱে ডিচকাছ কৰি আছোঁ যাতে ছেইম টপিকত যদি বেলেগ এটা কুৱেশ্যনো বনাই দিয়ে আমি এটেম্প কৰিব পাৰোঁ এয়া মোৰ ফালৰ পৰা এটা চেষ্টা তোমালোকে কেৱল মোৰ তাত ডিপেণ্ড কৰি নাথাকিবা এইখিনি কথা মই সকলোকে কৈছোঁ যে কেৱল যে ভিডিঅ'কেইটা চাম সেনেকৈ পৰীক্ষাত বহিব যাম নোৱাৰা তেতিয়া কাৰণ তোমালোকৰ ফালৰ পৰা মেহনাত লাগিব চেপ্টাৰ ৱাইজ প্ৰিপেৰেশ্যন লাগিব আৰু যিসকল ছাত্ৰ ছাত্ৰীৰ একেবাৰে পঢ়া হোৱা নাই টেন টু টুৱেণ্টি পাৰ্চেণ্ট চিলেবাছ কমপ্লিট হৈছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে মই ভাবোঁ বহুত বেছি কষ্ট কৰা দৰকাৰ এইকেইদিন ফিজিক্সত বিশেষকৈ যাৰ টেন টু টুৱেণ্টি পাৰ্চেণ্ট মাত্ৰ ছিলেবাছ কভাৰ হৈছে আৰু মই এটা স্পেচিয়েল ভিডিঅ' বনাম তোমালোকৰ কাৰণে যিসকল টেন টু টুৱেণ্টি পাৰ্চেণ্ট চিলেবাছ কমপ্লিট হৈছে বহুতে কমেণ্ট কৰি আছে ডেছক্ৰিপশ্যন বক্সত কমেণ্ট বক্সত প্লে'লিষ্টৰ লিংক থাকিব য'ত আগৰ ভিডিঅ'বিলাক আছে দুহেজাৰ বাইছত আহি যোৱা কুৱেশ্যনবিলাক আমি ডিছকাছ কৰিছোঁ কেইটামান আকৌ এতিয়া চিৰিজ চলি আছে কম কম কুৱেশ্যন ডিছকাছ কৰি আছোঁ তোমালোকে মনত ৰাখিবা আৰু কেৱল ইয়াত ভিডিঅ'ত দিব না ডিপেণ্ড নাথাকিবা কাৰণ এই সাত মিনিট দহ মিনিটৰ ভিডিঅ' তোমাক পৰীক্ষাত আশী নম্বৰ নব্বৈ দিব নোৱাৰে এইটোৱে তোমাক কি কৰিব এটা পাৰ্ট দেখুৱাই দিব অলপ সহায় কৰিব লাগিব তুমি এইটো কথা মোক সদায় কওঁ মই পৰীক্ষাত লিখি দিব নোৱাৰোঁ পৰীক্ষাত লিখিব লাগিব তুমি আৰু সেইবাবে ডেইলি ফিজিক্স যদি ভালকৈ পঢ়িব ভাল নম্বৰ পাব বিচাৰিছে ডেইলি দুই তিনি ঘণ্টা এইকেইদিন বা চাৰি ঘণ্টা যদি বহুত কম হৈছে ফিজিক্স পঢ়াৰ অন্তত ঠিক আছে তেতিয়া চোৱা ফাৰ্ষ্ট কুৱেশ্যন কি দিছে দুহেজাৰ বাইছত আহিছে মই কুৱেশ্যনটো লিখি দিছোঁ আগতে ভাল দি মনোযোগ দি পঢ়াত দুহেজাৰ বাইছত আহি গৈছে এই কুৱেশ্যনটো আমি এনেকৈ প্ৰেক্টিচ কৰিম যাতে এই কুৱেশ্যনটোৰ লগতে এই কুৱেশ্যনটোৰ আনুষংগিক যদি বেলেগ প্ৰশ্ন আহে আমি অন্ততঃ এটেম্প কৰিব পাৰোঁ আৰু শুদ্ধকৈ এটেম্প কৰিব পাৰোঁ হয় গতিকে এই কুৱেশ্যনৰ এন্সাৰ হয় এক ছেকেণ্ডত হৈ যাব কিন্তু কিন্তু তুমি যদি কেৱল এন্সাৰটো মুখস্থ কৰি থৈ দিয়া তেন্তে কনচেপ্টটো বুজি নাপাবা যাৰ ফলত বেলেগ প্ৰশ্ন আহিলে নোৱাৰিবা এতিয়া কি কৈছে চোৱা হুজ অফ দ্য ফলয়িং অপশ্যন ইজ কাৰেক্ট ইউনিট অফ ডায়ট ৰিভাৰ্চ কাৰ ডায়দ এটা ৰিভাৰ্চ কাৰেণ্টৰ কোনটো ইউনিট হয় তলৰ এটা ইয়াৰ উত্তৰ এটা অপশ্যনত এটা ৰাইট চাইনত হৈ যাব কিন্তু আমি কনচেপ্টটো বুজিম চোৱা ইয়াত কি শব্দ আহিছে ডায়দ ডায়দ মানে জানা ডায়দ ডায়ত কি বস্তু চোৱা ফাৰ্ষ্টে ফাষ্ট যিসকল নাজানা ডায়দ হৈছে এনেকুৱা এটা ডিভাইচ বা ইলেক্ট্ৰনিকছ ইকুইপমেণ্ট যিয়ে কি কৰে এটা পাৰ্টিকুলাৰ ডাইৰেকশ্যনত কি হয় কাৰেণ্ট যাব দিয়ে হয় আৰু ডায়াদৰ চিম্বল হৈছে এইটো মনত থাকিব পৰীক্ষাত আহিব ডায়াদৰ চিম্বল কোনটো তুমি আঁকিব লাগিব এইটো এইটো হৈছে ডায়াদৰ চিম্বল এনেকৈ ত্ৰিভুজ এটা আঁকিবা আঁকি এনেকুৱা আঁচ এডাল মাৰি দিবা মোৰ সমান হোৱা নাই এনেকৈ এনেকৈ হয় এইটো হৈছে তোমাৰ ডায়াদৰ চিম্বল পৰীক্ষাত আহিলে পাৰিবা হয় এতিয়া চোৱা ডায়দে কি কৰে এটা ডাইৰেকশ্যনত কাৰেণ্ট যাব দিয়ে এনেকৈ কাৰেণ্টটো যাব দিয়ে আৰু এনেকৈ যদি কাৰেণ্ট আহে তাক যাব নিদিয়ে এটা দিশতে যাব দিব কাৰেণ্টটো সেইটো হৈছে ডায়দৰ ধৰ্ম হয় এতিয়া ডায়দৰ দুটা বস্তু থাকে ইয়াত যে ৰিভাৰ্চ শব্দটো লিখিছে কিয় লিখিছে ডায়দৰ দুটা বস্তু থাকে এটা হৈছে ফৰৱাৰ্ড বায়াছ ফৰৱাৰ্ড বায়াছ আৰু এটা হৈছে ৰিভাৰ্চ বায়ছ কি ফৰৱাৰ্ড বায়াছ আৰু ৰিভাৰ্চ বায়ছ ফৰৱাৰ্ড বায়াছ কি চোৱা যদি ডায়ডটোক আমি এইটো ফালৰ পৰা এনেকৈ কাৰেণ্টটো যাব দিওঁ এনেকুৱা এখন চাৰ্কিটত দিলোঁ যাৰ দ্বাৰা কাৰেণ্টটোৰ ডাইৰেকশ্যনটো হৈছে এইটো এইটো ডাইৰেকশ্যন কাৰেণ্ট যাই আছে অৰ্থাৎ ডায়দৰ মাজেৰে কাৰেণ্ট প্ৰবাহিত হৈ আছে ডায়ডে কাৰেণ্ট যাব দি আছে তেনে কণ্ডিশ্যনক ইয়াক কি বুলি ক'ম ফৰৱাৰ্ড বায়াছ ক্লিয়াৰ আৰু ৰিভাৰ্চ পায়ছ কি ৰিভাৰ্চ হৈছে ইয়াৰ ওলোটা এইটো ডায়ত যদি কাৰেণ্টটো এইটো ফালৰ পৰা আহে এনেকৈ আহে তেতিয়া এই কণ্ডিশ্যনটো কি বুলি ক'ম ৰিভাৰ্চ পায়াছ ইয়াত কি কৰিব লাগিব চোৱা এইটো ফালৰ পৰা কাৰেণ্ট আহিব লাগিলে পজিটিভ টাৰ্মিনেলটো এইফালে নিগেটিভটো এইফালে থাকিব বেটাৰীত হয় এইটো হৈছে ৰিভাৰ্চ পায়ছ পৰীক্ষাত আগতে আহিছে যে ফৰৱাৰ্ড বায়াছ আৰু ৰিভাৰ্চ বায়াছৰ কি কৰিব দিব চাৰ্কিট ডায়েগ্ৰাম আকা দুই নম্বৰ দি থৈ দিব হয় গতিকে আমি আহিলে পাৰিম এইটো ফৰৱাৰ্ড বায়েছৰ এইটো হৈছে ৰিভাৰ্ছ বায়েছৰ চাৰ্কিট ডায়েগ্ৰাম এতিয়া ফৰৱাৰ্ড বায়েছ কি পৰীক্ষাটো দিলে যদি ডায়ডৰ এইডাল হৈছে পজিটিভ টাৰ্মিনেল এইডালক কয় নিগেটিভ টাৰ্মিনেল হয় এইডাল পজিটিভ টাৰ্মিনেল এইডাল নিগেটিভ টাৰ্মিনেল যদি পজিটিভ টার্মিনাল ডাল কি হয় যদি পজিটিভ টার্মিনাল ডাল ব্যাটারির লগত কানেক্ট হই থাকে তেনতে তাক কি কম ফরওয়ার্ড বাইয়াস আর যদি পজিটিভ টার্মিনাল ডাল ব্যাটারি লগত কানেক্ট হই থাকে তাক আমি কি কম রিভার্স বাইয়াস কি হুৱেন দ্য পজিটিভ টাৰ্মিনেল অফ দ্য ডায়দ ইজ কানেক্টেড টু দ্য পজিটিভ টাৰ্মিনেল অফ দ্য বেটাৰী দেন ইট ইজ ফৰৱাৰ্ড বাই হুৱেন দ্য পজিটিভ টাৰ্মিনেল অফ দ্য ডায়দ ইজ কানেকটেড টু দ্য নিগেটিভ টাৰ্মিনেল অফ দ্য বেটাৰী দেন ইট ইজ কল্ড ৰিভাৰ্চ বায়াছ ক্লিয়াৰ এতিয়া প্ৰশ্নটোত আমাক কি সুধিছে যে ৰিভাৰ্চ কাৰেণ্ট যেতিয়া ৰিভাৰ্চ বায়ছ হৈ থাকিব তেতিয়া সেই কাৰেণ্টটো কি বুলি ক'ম ৰিভাৰ্চ কাৰেণ্ট বুলি কওঁ হয় এতিয়া ৰিভাৰ্চ ডাই ডাইৰেকশ্যন কি হয় ডায়টোৱে কাৰেণ্ট যাব নিদিয়ে নিদিয়ে যদিও একেবাৰে সৰু কম পৰিমাণৰ কাৰেণ্ট কি হয় ইয়াৰ মাজেৰে পাৰ হৈ যায় একেবাৰে সৰু কিয় পাৰ হৈ যায় এইটো তুমি পি এন জাংচন চেমি কণ্ডাক্টৰছ পঢ়িলে পাবা বা যিসকলে পঢ়িছা পাইছা হয় পি এন জাংচনৰ ধৰ্ম এতিয়া মই সেইবিলাক বুজাব গ'লে ৰাতি হৈ যাব সেইকাৰণে সেইবিলাক এতিয়া নুবুজাও এতিয়া তোমালোক জাষ্ট মনত ৰাখা তাইদেউৰ কি হয় যদিও কাৰেণ্ট ৰিভাৰ্চ ভাইচত কি হয় কাৰেণ্ট যাব নিদিয়েও তথাপিও একেবাৰে শ্লাইড এমাউণ্টত কাৰেণ্ট কি হয় ইয়াৰ মাজেৰে পাৰ হৈ গুচি যায় আৰু এই কাৰেণ্ট পৰিমাণ একেবাৰে কম সেইটো হৈছে টেন টু ডি পাৰ মাইনাছ ছিক্স পাৱাৰ আৰু এই যাৰ বাবে আমি ইউনিটটো কি ইউনিট ব্যৱহাৰ কৰোঁ মাইক্ৰ এম্পিয়াৰ কি ইউনিট ব্যৱহাৰ কৰোঁ মাইক্ৰ এম্পিয়াৰ গতিকে শুদ্ধ উত্তৰ তোমাৰ এইটো কাৰণ মাইক্ৰ' এম্পিয়াৰ হৈছে একেবাৰে সৰু ইউনিট গতিকে কাৰেণ্ট একেবাৰে কমকৈ যায় মাইক্ৰ লেভেলত যায় সেইকাৰণে তোমাৰ শুদ্ধ অপচন হ'ব অপশ্যন নম্বৰ থ্ৰী মাইক্ৰ এম্পিয়াৰ ক্লিয়াৰ কনচেপ্ট বুজি পাইছা যদি বুজি পোৱা নাই আকৌ এবাৰ ৰিৱাইণ্ড কৰি চোৱা মই এতিয়া নেক্সট কুৱেশ্যনত যাম হয় ইয়াই কুৱেশ্যনটো তিনিটা কুৱেশ্যন তোমালোকৰ ক্লিয়াৰ হৈ গ'ল আহ সেই এইবিলাক কুৱেশ্যন পৰীক্ষাত নেক্সট কুৱেশ্যন তোমাক দিছে একৰ কেইনাম্বাৰ কুৱেশ্যন বৰ্তমান চাগে তোমালোকৰ ছিলেবাছত নাই চিলেবাছত কুৱেশ্যনটো তোমালোকৰ এইবাৰ কাটিছে কাটিছে চাগে সেইটো চেপ্তাৰ যে ইনফৰ্মেশ্যনৰ ছিগনেল এণ্ড ইনফৰ্মেশ্যন চেপ্তাৰটো লাষ্টৰ আগৰ চেপ্টাৰটো দ্য এক্ট অফ ট্ৰাঞ্চমিচন অফ ইনফৰ্মেশ্যন তথাপিও মই এন্সাৰটো লিখি থৈ দিওঁ তোমালোকে চাই থৈ দিবা সহজ বস্তু দ্য এক্ট অফ ট্ৰাঞ্চমিশ্যন অফ ইনফৰ্ম কি কয় যে দ্য এক্ট অফ ট্ৰাঞ্চমিশ্যন অফ ইনফৰ্মিশ্যন অৰ্থাৎ কি কয় ইনফৰমেশ্যনবিলাক যিবিলাক সমাচাৰ আছে ইনফৰ্মেশ্যন অফ অসমীয়াত কি বুলি কয় এতিয়া একজেক্ট অসমীয়া শব্দবিলাক মোৰ মুখত নাহে সেইকাৰণে অলপ দিগদাৰ ইনফৰমেশ্যন এটা ট্ৰাঞ্চমিট কৰা যোৱা এটা ঠাইৰ পৰা এটা ঠাইলৈ কি বুলি কয় কি বুলি কওঁ আমি যে এটা ঠাইৰ পৰা তুমি কাৰোবাক ফোন কৰিছা কাৰোবাক ইনফৰমেশ্যন এটা দিছা এই দেউতা মোৰ জ্বৰ উঠিছে মই হোষ্টেলত আছোঁ মোৰ জ্বৰ উঠিছে তুমি কি কৈছা দেউতাৰাক এটা ইনফৰমেশ্যন দিছা এই ইনফৰ্মেশ্যন দিয়াটো কি বুলি কওঁ আমি তোমাৰ আৰু দেউতাৰাৰ মাজত কি হৈছে কমিউনিকেশ্যন হৈছে কমিউনিকেট গতিকে তোমাৰ এইটো কি হ'ব আনছাৰ কমিউনিকেশ্যন কমিউনিকেশ্যন এই চাপটোতো বাৰু নাহেই এইবাৰ চাগে তোমালোকৰ মই যিখিনি জানিছোঁ গতিকে তথাপি মই লিখি থৈ দিছোঁ নেক্সট কুৱেশ্যনটো কৰোঁ এল নম্বৰ কুৱেশ্যন দুহেজাৰ বাইছত আহিছে এইটো দুহেজাৰ বাইছত আহা কি হৈছে এইচ টু ও ইজ পুলাৰ শ্লেছ নন পুলাৰ কেমেষ্ট্ৰিহান লাগিছে কিন্তু ফিজিক্সৰ প্ৰশ্ন পুলাৰ মলিকুল এতিয়া পুলাৰ আৰু নন পুলাৰ কি হ'ব এনচাৰ এন্সাৰটো কৰাৰ আগতে আমি কনচেপ্টটো বুজিম হয় দুটা শব্দ আছে এটা আছে পোলাৰ এটা আছে নন পোলাৰ পোলাৰ মানে কি যদি এটা মলিকিউলত কি হয় যদি এটা মলিকিউলত চাৰ্জ ডিষ্ট্ৰিবিউচনটো সমান নহয় কি নহয় চাৰ্জ ডিষ্ট্ৰিবিউচনটো সমান নহয় এটমবিলাকৰ মাজত তেন্তে সেই মলিকিউলটোক কি বুলি ক'ম প'লাৰ মলিকিউল ফৰ এক্সাম্পল এইচ চি এল ইয়াত কি হয় ক্ল'ৰিন তুমি চোৱা বহুত বেছি ইলেক্ট্ৰ নিগেটিভ হয় হাইড্ৰজেন কি ইলেক্ট্ৰপজিটিভ হয় কিন্তু হাইড্ৰজেনৰ তুলনাত ক্লৰিন বেছি ইলেক্ট্ৰ নিগেটিভ ইয়াত ধৰক হ'ল পাঁচ টকা জমা আছে হয় কিন্তু ইয়াত ধাৰ কিমান আছে জানানে মাইনাছ এশ টকা ধাৰ আছে মই এনে বুজাবৰ কাৰণে কৈছোঁ ইয়াৰ যদি পাঁচ টকা জমা আছে ইয়াত এশ টকাৰ ধাৰ আছে গতিকে দুইকৈ যদি ইকুৱেল কৰি দিওঁ তাত ধাৰ নোহোৱা হৈ যাব নেকি নহয় ইয়াত ধাৰ থাকি যাব সেই বস্তুটোৱে কয় পুলাৰ তাৰমানে যদিও ইহঁতে কম্পাউণ্ড ফৰ্ম হ'ল মলিকুৱেল ফৰ্ম কৰিলে তথাপিও ইহঁতৰ চাৰ্জ ডিষ্ট্ৰিবিউচন থাকি গ'ল কি হ'ল থাকি গ'ল চাৰ্জ ডিষ্ট্ৰিবিউচনবিলাক থাকি গ'ল যে ইয়াত শ্লাইট পজিটিভ চাৰ্জ ইয়াত শ্লাইট নিগেটিভ চাৰ্জ থাকি গ'ল গতিকে এইটো কি মলিকুল পোলাৰ মলিকুল হয় এতিয়া ধৰা হ'ল এইটচ টু কনচিডাৰ কৰোঁ এইটছ টু কি হাইড্ৰজেন হাইড্ৰজেন হয় ইহঁতৰ দুই হাইড্ৰজেন আৰু হাইড্ৰজেনৰ মাজৰ ইলেক্ট্ৰ' নিগেটিভ নিগেটিভিটি সমান নানাই ইয়াৰ যিমান ইলেক্ট্ৰ' নিগেটিভিটি ইয়াৰো কিমান গতিকে দুয়ে দুয়োকে কেঞ্চেল কৰি দিলে গতিকে এইটো কি হ'ব ইহঁতৰ মাজত কোনো চাৰ্জ ডিষ্ট্ৰিবিউচন নাই গতিকে এইটো হ'ব নন পোলাৰ এতিয়া পৰীক্ষাত সুধিব হোৱাট ইজ প'লাৰ মলিকিউল হোৱাট ইজ নন প'লাৰ মলিকিউল গিভ একজাম্পলছ পাৰিবা প'লাৰ মলিকিউল কি যে যিবিলাক মলিকিউলছৰ এটমবিলাকৰ মাজত চাৰ্জ ডিষ্ট্ৰিবিউচন থাকি যায় সেইবিলাক হৈছে প'লাৰ মলিক দ্য মলিকিউলছ ইন হুইচ দ্য এটমছ হেভ পাৰ্চিয়েলি পজিটিভ চাৰ্জ অর পার্সিয়ালি নিগেটিভ চার্জ দোজ মলিকুল আর কল পোলার মলিকুলস এন্ড দ্য মলিকুলস হুইস ডাজনট হ্যাভ পার্সিয়ালি পজিটিভ চার্জ এন্ড পার্সিয়ালি নিগেটিভ চার্জ দোজ আর কল নন পোলার মলিকুলস লিখি লোক পড়া এক্সাম্পল আহ লিখি দিম এইচ সি এল আর এইচ টু এটা প্রশ্ন সুবিধা তোমার এইচ টু ইজ পোলার ডেস লেস নন পোলার টু পোলার নে নন পোলার চা অক্সিজেন কি বহুত বেশি ইলেকট্র নিগেটিভ পিডিক টেবলর কোন ভালে আছে বা সোঁফালে সোঁফালে আছে বহুত বেছি ইলেক্ট্ৰন নিগেটিভ কাৰণ ইয়াত বহুতকেইটা ভেলেঞ্চ ইলেক্ট্ৰন থাকে কেমেষ্ট্ৰিত পাইছা যে অক্সিজেনৰ ভেলেঞ্চ বহুতকেইটা ইলেক্ট্ৰন থাকে চাৰিটা থাকে চাগে তোমাৰ গতিকে হাইড্ৰজেনবিলাক কি হয় হাইড্ৰজেনৰ পজিটিভ চাৰ্জ থাকে ইহঁতে কি কৰে এনেকৈ ঠেলি দিয়ে এনেকৈ চিধাকৈ বনডাল নহয় এইটো নহয় হয় এনেকুৱা কাৰণ এই ইলেক্ট্ৰনে হাইড্ৰজেনৰ পজিটিভ চাৰ্জটো কি কৰে অলপ অলপ ডিছপ্লেছ হয় আৰু ইহঁত হয় ইয়াত এনেকুৱা নহয় এনেকুৱা নহয় বস্তুটো এনেকুৱা ছিষ্টেমত হয় আৰু ইয়াৰ বহুত বেছি ইলেক্ট্ৰ নিগেটিভ গতিকে ইয়াৰ কি থাকি যায় চাৰ্জ থাকি যায় পাৰ্চিয়েল চাৰ্জ ডিষ্ট্ৰিবিউচন থাকি যায় এজ কম্পেয়াৰ্ড টু হাইড্ৰজেন গতিকে ই কি হ'ব প'লাৰ মলিকুল হয় পৰীক্ষাত হয় এইচ চি এল দিব নহ'লে এইচ টু দিব হাইড্ৰজেন দিব পাৰে আৰু ডেফিনেশ্যনবিলাক ক্লিয়াৰ থাকিলে পৰীক্ষাত পাৰিবা হ'ব এতিয়া অলপ কেমেষ্ট্ৰিৰ দৰে বস্তুটো কিন্তু চাইঞ্চ ডিষ্ট্ৰিবিউশ্যনৰ লগত কথা ইয়াত এইটো মচি দিওঁ ন নেক্সট আৰু এটা কুৱেশ্যন কৰোঁ আজি অলপ দীঘলকীয়াকৈ পঢ়োঁ কাৰণ আমাৰ সময় একেবাৰে কম আছে পৰীক্ষাক লাগি গতিকে আমি যদি ভাল স্ক'ৰ কৰিব লাগে বহুত বেছি পঢ়িব লাগিব মই কুৱেশ্যনটো লিখি দিওঁ টাইম তোমালোকৰ ৱেষ্ট নকৰোঁ চ' মই কুৱেশ্যনটো লিখি দিলোঁ কাষৰ বেয়া আছে বহুত ড্ৰ দ্য ফিল্ড লাইনছ চৰি ইয়াত ইলেক্ট্ৰিক হ'ব লাগিছিল ফিল্ড লাইনছ মানে ইলেক্ট্ৰিক ফিল্ড লাইন হ'ব ইয়াত তোমালোকে ইলেক্ট্ৰিক শব্দটো লিখি দিব পাৰা বা ফিল্ড লাইনছ বুলি ক'লে বুজিব লাগিব ইলেক্ট্ৰিক ফিল্ড লাইনছ বিটুইন টু চাৰ্জেছ প্লাছ কিউ ওৱান মাইনাছ কিউ টু হয় হুৱেন এনাডাৰ প্লাছ কিউ চাৰ্জ ইজ প্লেছ ইন বিটুইন ডেম ইন এ ষ্ট্ৰেইট লাইন বহুত কমপ্লিকেটেড বুলি ক'ম মই যদি তুমি পঢ়িছোৱা নাই একৈছটো কুৱেশ্যন অলপ টান পাবা আৰু কাৰণ ডাইৰেক্টলি তোমাৰ কিতাপৰ পৰা ডাইৰেক্ট অলপ চাগে দিয়া নাই এইটো কুৱেশ্যন এন চি আৰ কথা কৈছোঁ অলপমান ক্ৰিটিকেলকৈ দিছে ইলেক্ট্ৰিক ফিল্ড লাইনছ ড্ৰ কৰিব দিছে দুটা চাৰ্জৰ মাজত প্লাছ কিউ আৰু মাইনাছ কিউ পাৰিবা কিন্তু কেতিয়া আৰু এটা কণ্ডিশ্যন দি দিছে যে আৰু এটা চাৰ্জ প্লাছ কিউ আমি কি কৰিলোঁ সিহঁতৰ মাজত দি দিলোঁ হয় এতিয়া আমি এই কুৱেশ্যনটো কৰিম মই ভাবি ল'ম যে যিজন এনেকুৱা এটা চিষ্টেমত কৰিবলৈ চেষ্টা কৰিম যে তুমি ইলেক্ট্ৰিক ফিল্ড লাইনছৰ কথাখিনি পঢ়া নাই হয় গতিকে আমি বেচিক লেভেলৰ পৰা কৰিম বেচিকৰ পৰা কৰিলেহে গোটেইখিনি বস্তু বুজি পাবা এতিয়া চোৱা চাৰ্জ কি ওৱান যদি এটা পজিটিভ চাৰ্জ থাকে ইলেক্ট্ৰিক ফিল্ড লাইনছ মানে হৈছে তোমাৰ ইলেক্ট্ৰিক ফিল্ড যিবিলাক ইলেক্ট্ৰিক ফিল্ড পঢ়িছেনে নাই যে চাৰ্জবিলাকৰ কিছুমান কি থাকে চাৰিওফালে এনেকৈ ইলেক্ট্ৰিক ফিল্ড থাকে এনেকৈ চাৰিও চাই দে আৰু এনেকৈ যাৰ কাৰণে এই ইলেক্ট্ৰিক ফ'ৰ্চ এটা অনুভৱ কৰে এইবিলাক কিছুমান ইমেজিনাৰী লাইন হয় গতিকে প্লাছ কিউ যেতিয়া চাৰ্জ থাকিব পজিটিভ চাৰ্জ যেতিয়া হ'ব তেতিয়া কি হয় জাননে ঘটনাটো ইলেক্ট্ৰিক ফিল্ড লাইনছবিলাক এনেকুৱা বাহিৰলৈ ওলাই যায় ক্লিয়াৰ মনত থাকিব পৰীক্ষাত যদি আহে প্লাছ কিউৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড লাইনছ ড্ৰ কৰা পাৰিবা এইটোৱে কিব লাগিব যদি চাৰ্জটো মাইনাছ কিউ হয় তেনেহ'লে ফিল্ড লাইনছবিলাক এনেকৈ সোমাই আহে ক্লিয়াৰ চাৰিওফালে থাকিব কি হ'ব এইবাৰ কেৱল ডাইৰেকশ্যনটো চেঞ্জ হ'ব ভিতৰত সোমাই আহে হয় ইলেক্ট্ৰিক ফিল্ড লাইনছবিলাক এনেকৈ ভিতৰত সোমাই আহে হয় এতিয়া তোমাক কি কৈছে কিউ ওৱান কিউ টু যদি এটা প্লাছ কিউ চাৰ্জ থাকে এটা মাইনাছ কিউ চাৰ্জ থাকে ইহঁতৰ মাজৰ ফিল্ড লাইনছবিলাক কেনেকুৱা হয় মই ইয়াত আঁকি দিছোঁ এইটো ধৰক প্লাছ কিউ এইটো মাইনাছ কিউ ইহঁতৰ মাজত কি হয় জানানে এই প্লাছে মাইনাছক কি কৰে সদায় আকৰ্ষণ কৰে গতিকে তুমি এনেকৈ এডাল লাইন আঁকি দিয়া হয় এনেকৈ এনেকৈ প্লাছৰ পৰা বাহিৰত ওলাইছে মাইনাছৰ পৰা সোমাইছে এনেকৈ চিন্তু প্লাছৰ পৰা মাইনাছলৈ গৈছে আৰু কিছুমান এনেকৈ দিবা আৰু কিছুমান এনেকৈ দিবা কিছুমান এনেকৈ দিবা কিছুমান এনেকৈ দিবা ডাইৰেকশ্যনটো এনেকুৱা প্লাছৰ পৰা মাইনাছলৈ হ'ল আৰু কিছুমান কি কৰিবা যে সোমাব চেষ্টা কৰিছিল যদিও বেঁকা হৈ গ'ল এনেকুৱা ছিষ্টেমত এইফালে দিয়া এনেকৈ দিয়া আৰু চাৰিওফালে এনেকুৱা অলপ অলপ বেঁকা কৰি দিয়ে যাতে কি কৰিছে এই প্লাছ টিউ চাৰ্জটোৱে কি কৰিছে ইহঁতক টানিছে অলপ ইয়াত যেনেকৈ চিধাকৈ গৈছিল চিধাকৈ যোৱা নাই অলপ বকা বেকাকৈ গৈছে এডাল চিধা কৰি দিবা হ'ব এইফালেও চেম চৰি ইয়াত ডাইৰেকশ্যনটো ফুল হৈছে চৰি চৰি ইয়াত ডাইৰেকশ্যন ফুল হৈ গ'ল ইয়াত মোৰ পটকৈ ফুল হৈ গ'ল দেখিছেনে এনেকুৱা ফুল পৰীক্ষাত কৰিব নোৱাৰা এইটো কি চাৰ্জ নিগেটিভ চাৰ্জ নিগেটিভ চাৰ্জত কি সদায় সোমাই নিগেটিভ চাৰ্জৰ ডাইৰেকশ্যনটো সোমাই আহে ভিতৰৰ ফালে সোমাই অহা ক্লিয়াৰ এইটো বস্তু ভুল নকৰিবা পজিটিভ চাৰ্জতো এনেকৈ দিলা এনেকৈ দিবা এনেকৈ দিবা এডাল এনেকুৱা নহয় এনেকৈ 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 আৰু এনেকৈ ইহঁতত কি হ'ব ওলাই যাব পজিটিভৰ পৰা ওলাই যায় নিগেটিভত প্ৰৱেশ কৰে এনেকুৱা ছিষ্টেমত এইটো হৈছে প্লাছ কিউ আৰু মাইনাছ কিউৰ মাজৰ ইলেক্ট্ৰিক ফিল্ড লাইনছ বুজি পালোঁ প্লাছৰ পৰা মাইনাছত প্ৰৱেশ কৰিব আৰু কিছুমান আমি এনেকৈ বেকা বেকি কৰি দেখুৱাই দিম প্ৰেক্টিচ কৰিবা এতিয়া আৰু যদি তোমাক কয় প্লাছ কিউ আৰু প্লাছ কিউৰ মাজত পৰীক্ষাত আহিল প্লাছ আৰু মাইনাছৰ মাজত আহিলে পাৰিম প্লাছ কিউৰ কাৰণে কৰিম মাইনাছ কিউৰ কাৰণে অকলে পাৰিম প্লাছ আৰু মাইনাছৰ মাজত আহিলে পাৰিম যদি প্লাছ কিউ প্লাছ কিউ কয় কি কৰিবা প্লাছ কে প্লাছত কি কৰে ৰিপেইল কৰে অৰ্থাৎ বিকৰ্ষণ কৰে তেতিয়া কি কৰিব লাগিব এনেকৈ আঁতৰি অহা দেখুওৱা বা বিকৰ্ষণ কৰিছে ইলেক্ট্ৰিক ফিল্ডলাইনছবিলাকৰ এনেকুৱা কি হৈছে বেকা হৈ গৈছে হয় এনেকুৱা বেঁকা হৈ যোৱা দিবা ঠিক আছে পাৰিবা আৰু এইফালেও বেকা হৈ যাব ওলাই যাব দুইটা পজিটিভ চাৰ্জ গতিকে ওলাই যাব ফিল্ডলাইনছবিলাক গতিকে এনেকৈ বেকা হৈ যাব হয় এইটো হৈছে প্লাছ কিউ আৰু প্লাছ কিউৰ মাজৰ ইলেক্ট্ৰিক ফিল্ড লাইনছ ক্লিয়াৰ ইয়ালৈকে এতিয়া প্ৰশ্নত আমাক কি সুধিছে সেইটো কৰিব চেষ্টা কৰিম এইখিনি বাৰু থাকক মই এইখিনি ৰাখিম হা প্ৰশ্নত যিটো সুধিছে যে ইলেক্ট্ৰিক ফিল্ড লাইনছবিলাক কি বুলি দিছে দুহেজাৰ বাইছত আহিছে গতিকে এইবাৰো আহিব পাৰে দুই নম্বৰ দিছে এইবাৰ কি কৈছে যে প্লাছ কিউ চাৰ্জ এটা আছে হয় আৰু মাইনাছ কিউ ওৱান আছে মাইনাছ কিউ টু আছে ক্লিয়াৰ প্লাছ কিউ আছে মাইনাছ কিউ আছে আৰু এটা কি হৈছে প্লাছ কিউ ইজ প্লেচ ইন বিটুইন দেম ইন এ ষ্ট্ৰেইট লাইন যদি ষ্ট্ৰেইট লাইনত তাৰমানে এনেকুৱা এটা লাইন ড্ৰ কৰিলে ইহঁতৰ একেবাৰে সোমাজত কি আছে আৰু এটা প্লাছ কিউ চাৰ্জ আছে কি চাৰ্জ আছে প্লাছ কিউ হয় ষ্ট্ৰেইট লাইনত আছে এতিয়া ইহঁতৰ মাজৰ ফিল্ড লাইনছবিলাক ড্ৰ কৰা তুমি একো কৰিব নালাগে প্লাছ আৰু প্লাছৰ মাজত লাইনবিলাক চোৱা এনেকুৱা এইটো কি দিয়া কি কৰিম প্লাছ আৰু প্লাছত কেনেকুৱা লাইন আছিল এইটো গতিকে বিকৰ্ষণ কৰিব গতিকে এনেকৈ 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 হ'ল বা এনেকৈ দিয়া এনেকৈ দিয়া প্লাছ আৰু প্লাছৰ মাজত গতিকে ইয়াৰো এনেকুৱা হ'ব হয় এনেকুৱা হ'ল প্লাছ আৰু প্লাছৰ মাজৰ বিলাক আমি আঁকিলোঁ এতিয়া ইয়াত কি হৈছে মাইনাছ চাৰ্জ এটা নাই মাইনাছ কিউ টো এতিয়া ই আৰু ইয়াৰ মাজত আকা এইটো হৈছে প্লাছ চাৰ্জ এইটো হৈছে প্লাছ চাৰ্জ এইটো হৈছে মাইনাছ চাৰ্জ গতিকে ইহঁতৰ মাজত কি আকৰ্ষণ গতিকে এনেকুৱা এডাল হ'ব আৰু বাকীবিলাকো এনেকুৱা হ'ব এনেকুৱা হ'ব এনেকুৱা হ'ব এনেকুৱা হ'ব তাৰপৰাই কিছুমান এনেকুৱা হ'ব এনেকুৱা হ'ব হয় আৰু নিগেটিভত কি হয় সোমাই আহে গতিকে সোমাই অহা কোৱা কিবা হয় এইটোৱেই লাইন তোমাৰ এইটোৱেই হ'ব তোমাৰ এনচাৰত যিটো সুধিছে এইটো চিত্ৰ ইহঁতৰ মাজত বিকৰ্ষণ ৰিপেল আৰু ইহঁতৰ মাজত এট্ৰেকশ্যন হয় এইবিলাক লিখিব নালাগে মই জাষ্ট বুজাৰ কাৰণে দিছোঁ ক্লিয়াৰ পাৰিবা পৰীক্ষাত আহিলে পাৰিবা ন আৰু এবাৰ চাই ল'বা যদি বুজি পোৱা নাই আৰু যদি নিগেটিভ নিগেটিভ আহে পৰীক্ষাত নিগেটিভ নিগেটিভ মানে কি বিকৰ্ষণ হ'ব কেৱল কি হয় এই ডাইৰেকশ্যনবিলাক এনেকুৱা হ'ব নিগেটিভত কাৰণ চাৰ্জ সোমাই আহে নাই ইলেক্ট্ৰিক লেন্সবিলাক এতিয়া ডাইৰেকশ্যনবিলাক এনেকুৱা ক্লিয়াৰ চোৱা এডুকেশ্যন বাৰু মই নেক্সট ভিডিঅ'ত কৰিম আজি মই নেক্সট ভিডিঅ'ত কৰিছোঁ আজিৰ কাৰণে সেই এৰিছোঁ সকলো ছাত্ৰ ছাত্ৰীকে নেক্সট ভিডিঅ'ত আকৌ লগ পাম ক্লাছ কোনদিনা কোনদিনা আছে কৈছোঁ বাকী ভালকৈ পঢ়া শুনা কৰা নিজেও চেল্ফ ষ্টাডি কৰা বেছি বেছিকৈ ফিজিক্স বেছি বেছিকৈ পঢ়া দেৰি ভিছনবিলাক প্ৰেক্টিছ কৰা পি বি এছ চি আৰ ডেৰী ভিছনবিলাক প্ৰেক্টিছ কৰা মইতো ইয়াত বুজাইও আছোঁ গতিকে তোমালোকে নিজৰ ফালৰ পৰা বহুত বেছি কষ্ট কৰিব লাগিব বেছিকৈ সময় দিব লাগিব তেতিয়া পাৰিবা অ'কে থেংক ইউ ভেৰি মাছ